পুৰস্কাৰ প্ৰদান কৰিলোঁ মই টীমটোক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ আজি আমাৰ কেবিনেটত কেইবাটাও বিষয় আলোচনা হয় কিন্তু কেইবাটাও চৰকাৰী কৰ্মচাৰীৰ বিষয়ে মই তালৈকে ডিটেইলছ নাযাওঁ আজি আমাৰ কেবিনেটে অসমত বানপানীৰ পৰা প্ৰতিৰোধৰ কাৰণে এছিয়ান ডেভেলপমেণ্ট বেংকৰ আৰ্থিক সাহায্যৰে দুই হাজাৰ দুইশ পাঁচ কোটি টকাৰ বিভিন্ন প্ৰকল্প হাতত লোৱাৰ যিটো প্ৰস্তাৱ আছিল তাক অনুমোদন জনাই দুই হাজাৰ দুইশ পাঁচ কোটি টকাৰে আমি অসমত ছিয়ত্তৰ কিলোমিটাৰ আমি বানপানীৰ ইৰচন কণ্ট্ৰলৰ বাবে আমি কাম কৰিম এণ্টি ইৰ'চন হ'ব ছিয়ত্তৰ কিলোমিটাৰ তেত্ৰিছ কিলোমিটাৰ মথাউৰি নিৰ্মাণ হ'ব আৰু সোতৰ দশমিক বাসত্তৰ কিলোমিটাৰ প্ৰ' চিলটেশ্যনৰ কাম কৰা হ'ব এই প্ৰকল্পটোৰ অধীনত এটা নতুন ব্যৱস্থা কৰা হ'ব যে আমি লেণ্ড ৰিক্লেমেশ্যন কৰিব পাৰোঁ নেকি আমি প্ৰথম গোৱালপাৰা টাউনত এই প্ৰজেক্টটোৰ অধীনত এটা প্ৰকল্প আছে যাৰ জৰিয়তে ব্ৰহ্মপুত্ৰত আগতে যি মাটি উটি গৈছিলে পানীয়ে লৈ গৈছিলে সেই মাটি আমি পুনৰ উদ্ধাৰৰ বাবে প্ৰচেষ্টা চলাম ইতিমধ্যে বগীবিলৰ তলত এই প্ৰচেষ্টা দি আমি বহুখিনি সফল হৈছোঁ অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে বিজ্ঞানসন্মত ব্যৱস্থাৰে আমি মাটি ব্ৰহ্মপুত্ৰত যা যোৱা মাটি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলোঁ বগীবিল দলঙৰ সমীপত সেই ব্যৱস্থাটোকে আগবাঢ়ি লৈ গৈ এই দুহেজাৰ দুশ পাঁচ কোটি টকা যিটো বান সুৰক্ষাৰ কামত আজি আমি অনুমোদন জনাইছোঁ তাত এটা ডাঙৰ কম্পনেণ্ট থাকিব লেণ্ড ৰিক্লেমেশ্যন আৰু এনেকৈ যদি আমি সফল হ'ব পাৰোঁ তেতিয়াহ'লে ব্ৰহ্মপুত্ৰই লৈ যোৱা বহুতো মাটি আমি পৰৱৰ্তী দিনত হয়তো আমি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম আজিৰ কেবিনেটত যোৱাবাৰো মই আপোনালোকক কৈছিলোঁ আজি আমি তাক আনুষ্ঠানিকতা কৰিলোঁ অসমৰ গাঁও অঞ্চলত জনজাতীয় লোকক আমি পঞ্চাছ বিঘালৈকে বসুন্ধৰা আঁচনিৰ অধীনত আমি মাটি প্ৰদান কৰোঁ কাৰণ ট্ৰাইবেল মানুহে এই মাটিসমূহ হেৰিডিটৰীভাৱে শ শ বছৰ জুৰি দখল কৰি আছিলে জেনেৰেল মানুহক আমি সাত বিঘা দিওঁ কিন্তু যিহেতু জনজাতীয় লোকে শ শ বছৰ জুৰি এই মাটিবোৰ তেওঁলোকৰে আছিল সেইকাৰণে তেওঁলোকক আমি মাটিৰ যিটো দিয়াৰ পৰিমাণ সেইটো আমি পঞ্চাছ বিঘা কৰিছিলোঁ মিছন বসুন্ধৰা আজি আমি সেই সুবিধা মৰাণ আৰু মটক সম্প্ৰদায়ৰ লোকলৈও আমি আগবঢ়াই দিওঁ আজি আমাৰ কেবিনেটে ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিশ্যন পুনৰ গঠন কৰাৰ বাবে সিদ্ধান্ত লয় যাতে ডিষ্ট্ৰিক্ট পুলিচ একাউণ্টেবিলিটি কমিশ্যনসমূহ আমি সক্ৰিয় কৰিব পাৰোঁ আজি আমাৰ কেবিনেটত ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যনেল যিখন ৰুলচ আছিল তাক আমি এমেণ্ডমেণ্ট কৰোঁ ভিডিপিৰ বয়স আগতে পঁচিছৰ পৰা পঞ্চাছ বছৰলৈকে আছিলে আজিৰ ৰুলখন এমেণ্ড হোৱাৰ পিছত ভিডিপিৰ বয়স উৰ্ধতম বয়স চল্লিছ বছৰ হ'ব টুৱেণ্টি ফাইভ টু ফৰ্টি ইয়াৰ্ছ আৰু য'ত য'ত প্ৰয়োজন তাত তাত আমি নতুনকৈ ভিলেজ অৰ্গেনাইজেশ্যনেল যিটো ভিডিপি আমি কমিটিসমূহ নতুনকৈ গঠন কৰাৰ বাবেও আমি অধিকাৰ পাম আমাৰ যোৰহাটত যিটো লাচিত ময়দাম মেম'ৰিয়েল নিৰ্মাণ হৈ আছে নিৰ্মাণৰ সময়ত আমাৰ বিভিন্ন কম্পনেণ্ট লগ লগাই এই গোটেই নিৰ্মাণ কামটোৰ সম্পূৰ্ণ যিটো পুঁজি তাক আজি কেবিনেটে দুশ ঊনপঞ্চাছ কোটি টকা হিচাপে ধাৰ্য কৰে দিছ ইজ দ্য দিছ উইল বি দ্যা ফাইনেল এমাউণ্ট টু হাণ্ড্ৰেড ফৰ্টি নাইন ক'ৰ গোটেই প্ৰজেক্টটোৰ কাৰণে আজি আমাৰ কেবিনেটত বি টি চিৰ চি এম বা চীফ আৰু বি টি চিৰ ডেপুটি চিফক আমি কেবিনেট মন্ত্ৰীৰ মৰ্যাদা প্ৰদান কৰিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰোঁ এইটো আগতেও আছিলে এইটো নহয় যে প্ৰমোদ বড়ো নাছিলে কিন্তু আগতে অকল চিফজন কেবিনেট আছিলে মৰ্যাদা আছিলে কিন্তু বি টি চি একৰ্ডত লিখা আছিলে যে আমি চিফকো কেবিনেট দিব লাগিব আৰু ডেপুটি চিফকো কেবিনেট দিব লাগিব আজি সেই সিদ্ধান্তটো কেবিনেটে অনুমোদন জনায় পেৰেলে বি টি চিৰ যিসকল একজিকিউটিভ মেম্বাৰ হ'ব উইডিন দ্য বি টি আৰ বাহিৰত নহয় উইডিন দ্য বি টি আৰ তেওঁলোকে ৰাজ্যিক মন্ত্ৰীৰ মৰ্যাদা পাব বি টি চিৰ পাঁচখন জিলাৰ ভিতৰত তেখেতসকলে ৰাজ্যিক মন্ত্ৰীৰ মৰ্যাদা পাব আজি কেবিনেটে তাত অনুমোদন জনায় অহা পাঁচ তাৰিখৰ পৰা ৰাস মহোৎসৱ আৰম্ভ হ'ব গোটেই ৰাজ্যখনত আমি যেনেকৈ দুৰ্গা পূজাৰ সহায় কৰোঁ বিহুক সহায় কৰোঁ তেনেকৈ এইবাৰ কেবিনেটে দুহেজাৰ আঠষট্টিখন ৰাস সমিতিক পঁচিছ হাজাৰ টকাকৈ ৰাস উৎসৱ অনুষ্ঠিত কৰিবলৈ এককালীন সাহাৰ্য মঞ্জুৰি কৰিছে আৰু মাজুলীৰ যি ছিক্সটি চেভেন ৰাস আছে মাজুলী ৰাস সমিতিসমূহক আমি পঞ্চাছ হাজাৰ টকাকৈ দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মাজুলীৰ সাতষট্টিখন ৰাসে পঞ্চাছ হাজাৰকৈ টকা পাব আৰু ৰাজ্যখনৰ দুহেজাৰ আঠষট্টিখন ৰাসে পঁচিছ হাজাৰ টকা কৰি তেওঁলোকে আমাৰ এককালীন সাহাৰ্য লাভ কৰিব পাঁচ তাৰিখে যেনেকৈ ৰাস মহোৎসৱ অনুষ্ঠিত হ'ব পাঁচ তাৰিখৰ দিনটো ভাৰতৰত্ন ভূপেন হাজৰিকাৰো মৃত্যু দিৱস জন্ম শতবাৰ্ষিকীৰ মাজতে এইবাৰ পাঁচ ছেপ্তে নৱেম্বৰত ভূপেন হাজৰিকা দেৱৰ মৃত্যু তিথি বা তিৰুভাৱ তিথি উদযাপন কৰা হ'ব প্ৰতিখন জিলা সদৰতে পাঁচ হাজাৰতকৈও অধিক লোক সমবেত হৈ মানুহে মানুহৰ বাবে গানটো পৰিৱেশন কৰিব আৰু ৰাজ্য চৰকাৰে আনুষ্ঠানিকভাৱে তেখেতৰ সমাধি সমন্বয়তীৰ্থত ভূপেন হাজৰিকাৰ মৃত্যু দিৱস পালন কৰিব এইটো আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে কেবিনেটে আৰু এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে জানে যে আমাৰ অসমত কোনো চিনেমাৰ টেক্স এণ্টাৰটেইনমেণ্ট টেক্স নাই কিন্তু ভাৰত চৰকাৰে চিনেমা টিকেটৰ বিনিময়ত এটা জি এছ টি কালেকশ্যন কৰে যদি এশ টকাতকৈ ওপৰত টিকেটৰ দাম হয় জি এছ টি ওঠৰ পাৰ্চেণ্ট লয় আৰ এশ টকাতকৈ যদি টিকেটৰ দাম কম হয় জি এছ টি পাঁচ টকা লয় ফাইভ পাৰ্চেণ্ট লয় কিন্তু ইয়াক কালেক্ট কৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টে আৰু এমাহৰ পিছত আমাৰ বাবে আধা ঘূৰাই দিয়ে আধা চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰাখে তাৰমানে ওঠৰ পাৰ্চেণ্ট যদি জি এছ টি লয় তাৰ ন পাৰ্চেণ্ট ৰাজ্য চৰকাৰে পায় পাঁচ পাৰ্চেণ্ট যদি জি এছ টি লয় তাৰ আঢ়ৈ পাৰ্চেণ্ট ৰাজ্য চৰকাৰে লাভ কৰে আমাৰ শিল্পী সকলোৰে মৰমৰ আদৰৰ জুবিন গাৰ্গৰ জীৱনৰ শেষ চিনেমা ৰৈ ৰৈ বিনালে চিনেমা হলত একত্ৰিছ তাৰিখে আহিব যিহেতু টেক্স একজেমচন দিয়াৰ কোনো প্ৰভিজন নাই কাৰণ টেক্স আমি কালেক্টেই নকৰোঁ ভাৰত চৰকাৰে কালেক্ট কৰে গতিকে যিখিনি জি এছ টি এমাহৰ পিছত আমালৈকে ঘূৰি আহিব কালেকশ্যনৰ একমাহ পিছত আমালৈকে ঘূৰি আহিব এই টকাটো আমি কি কৰিম তাৰ বিষয়ে আমি কেবিনেটত আলোচনা কৰিছিলোঁ আৰু এই বিষয়ে আমি জুবিন গাৰ্গৰ পত্নী গৰিমা গাৰ্গৰ লগতো আলোচনা কৰিছিলোঁ আলোচনাৰ শেষত বিশেষকৈ গৰিমা গাৰ্গৰ পৰামৰ্শ অনুসৰি এই জি এছ টিটো আমি কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনক উভতাই দিম কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যন কি ই জুবিন গাৰ্গে প্ৰতিষ্ঠা কৰিছিল আৰু ইয়াৰ ফাউণ্ডাৰ আছিলে জুবিন গাৰ্গ আৰু জুবিন গাৰ্গে কিয় প্ৰতিষ্ঠা কৰিছিল বেমাৰ আজাৰ হ'লে শিল্পীসকলক সহায় কৰিবৰ কাৰণে আৰু বানপানীৰ সময়ত ৰাইজক সহায় কৰিবৰ কাৰণে ষ্টুডেণ্টক এডুকেশ্যনত সহায় কৰিবৰ বাবে